নমস্কার, স্বাগতম জানাইছো ইনিউজেনলৈ। আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত বিলাতী খুৰাৰ বেহা অব্যাহত আছে, অবাধভাৱে চলি আছে এই বেহা। আৰু বিভিন্ন ধৰণে ইতিমধ্যে খবৰ আহি পৰিছে যে এখন গাড়ী জব্দ কৰা হৈছে, সন্দেহবশতঃ এখন গাড়ী জব্দ কৰা হৈছে শিৱসাগৰত। আমি জনাই আছো ইনিউজেনি দৰ্শকসকলক এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত বিলাতী খুৰাৰ চোৰাং বেহা চলিছে এই মুহূৰ্তত। এই গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক জনাই আছো ইনিউজেনি দৰ্শকসকলক এই মুহূৰ্তত। এই গুৰুত্বপূৰ্ণ খবৰ, জয়সাগৰ আৰক্ষীয়ে জব্দ কৰিছে সুৰা ভৰ্তি ট্ৰাক। আৰু যি পথ অনুমোদিত হৈ আছিল সেই পথেৰে নগৈ আন পথ লোৱাত সন্দেহ প্ৰকাশ কৰিছে আৰক্ষী। আৰু আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে ট্ৰাকখন। আৰু অতি উল্লেখনীয়ভাৱে, অতি তাৎপৰ্যপূৰ্ণভাৱে 1000 কাৰ্টুনৰ পৰা অন্তৰ্ধান হৈছে 10টাকৈ কাৰ্টন। আৰু উজনি অসমত বৰ্তমান সময়ত চলিছে এই ধৰণৰ চোৰাং বেহা। আৰু নিত্য নতুন কৌশল অৱলম্বন কৰি চোৰাং চক্ৰই চলাই এই বেহা অব্যাহত ৰাখিছে। আৰু যোৱা নিশা শিৱসাগৰ আৰক্ষীয়ে ভটিয়াপাৰত জব্দ কৰিছে এখন বিলাতী সুৰা পৰিবাহী ট্ৰাক। আৰু এই চোৰাং বেহাৰ কথা পোহৰলৈ আহিছে এখন গাড়ী RJ49GA2678 নম্বৰৰ 10-চকীয়া ট্ৰাক এখন সন্দেহবশতঃ জব্দ কৰিছিলে। আৰু অৰুণাচলৰ লিকাবালিলৈ 100 কাৰ্টন সুৰালৈ গৈ থকা অৱস্থাত সেই গাড়ীখন ইতিমধ্যে আৰক্ষীয়ে তেওঁলোকৰ জিম্মালৈ নিছে। আচলতে কি ঘটিছে ইয়াত, আচলতে কি ঘটনা ঘটিছে, কিয়নো 10টাকৈ কাৰ্টন নোহোৱা হৈছে। আৰু যিটো পথেৰে আহিব লগা আছিল গাড়ীখন সেই পথ নলৈ অন্য এটা পথেদি যোৱা পৰিলক্ষিত হ'ল। আৰু পৰিবহণ সূচী অনুসৰি গাড়ীখন নগাঁও, তেজপুৰ, বিশ্বনাথ, লখিমপুৰ হৈ অৰুণাচললৈ আহিব লগা আছিল, যদিও কৌশলপূৰ্ণভাৱে সেই ট্ৰাকখনে নগাঁও, গোলাঘাট, যোৰহাট, শিৱসাগৰ হৈ অৰুণাচল অভিমুখে যাত্ৰা কৰিছিল। বৰ্তমান সময়ত সন্দেহ প্ৰকাশ কৰা হৈছে। আমি সবিশেষ তথ্যৰ বাবে আমি সংযুক্ত হ'বলৈ বিচাৰিম আমাৰ সংবাদদাতাক। আমাৰ সংবাদদাতাৰ সৈতে আমি সংযুক্ত হ'বলৈ বিচাৰিম এই মুহূৰ্তত। আমাৰ কিছু সংযোগ বিচ্ছিন্ন হৈছে। আমি আশ্ৰাফুৰ ৰহমানৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিছোঁ। হয় আশ্ৰাফুৰ ৰহমান, আশ্ৰাফুৰ ৰহমান, শেহতীয়াকৈ শিৱসাগৰ জিলাখনৰ লগতে সমগ্ৰ উজনি অসমত অব্যাহত থকা ফুৰাং বিলাতী খুৰাৰ ৰংৰঙীয়া বেহাৰ সন্দৰ্ভত ধাৰাবাহিকভাৱে বিভিন্ন পক্ষই আৰু বিভিন্ন সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ কৰি থকাৰ সময়তেই যোৱা নিশা শিৱসাগৰ জিলাৰ জয়সাগৰ আৰক্ষীয়ে এখন বৃহৎ সুৰাৱৰ্তী কণ্টেইনাৰ ট্ৰাক জব্দ কৰিবলৈ সক্ষম হয়। প্ৰকাশযুক্ত এই বৃহৎ কণ্টেইনাৰ ট্ৰাকখন মেঘালয়ৰ বৰ্ণিহাটৰ পৰা লিকাবালিৰ এঞ্জেল শ্বেয়াৰ নামৰ প্ৰতিষ্ঠানটোলৈ আহিছিল বুলি উল্লেখিত নথি পত্ৰত উল্লেখ আছে। কিন্তু চোৰাং বিলাতী খুৰা ভৰ্তি থকা বুলি সন্দেহ কৰা এই বাহনখনে অনুমোদিত পথ যিটো পথ তেওঁলোকক নিৰ্ধাৰণ কৰি দিয়া আছিল সেই পথটো এৰি তেওঁলোকে 37নং ৰাষ্ট্ৰীয় ঘাইপথ হৈ শিৱসাগৰ জিলা অতিক্ৰম কৰিবলৈ চেষ্টা কৰোঁতে চলাওঁতে জয়সাগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া জ্যোতিষমান ফুকনৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে এই বাহনখন জব্দ কৰিবলৈ সক্ষম হয়। আৰক্ষীয়ে চলোৱা তালাচীত বাহনখনৰ পৰা 990 কাৰ্টন পুৰা জব্দ কৰিবলৈ সক্ষম হয়। কিন্তু বাহনখনত থকা নথি পত্ৰত স্পষ্টকৈ 1000 কাৰ্টন সুৰা আছে বুলি লিখা আছে। ইয়াৰোপৰি বাহনখনত থকা 10 কাৰ্টন সুৰা চালক প্ৰেম কুমাৰে কোনো অজ্ঞাত স্থানত বিক্ৰী কৰি থৈ আহিছে বুলি জানিবলৈ দিয়ে। ইফালে যি সময়ত সুৰাৱৰ্তী কণ্টেইনাৰ পৰিবহণৰ সময়ত তেওঁলোকৰ চালকৰ হাতত কোনো কাৰণতে পাছৱৰ্ড দিয়াৰ নিয়ম নাথাকে, যিহেতু ফ্ৰেঞ্চাইজিৰ হাতত এই পাছৱৰ্ড থাকে। কিন্তু আচৰিত ধৰণে প্ৰেম কুমাৰ নামৰ চালকজনে কেনেকৈ গোপন নম্বৰ সংগ্ৰহ কৰিলে ই আটাইতকৈ ডাঙৰ বিষয় হৈ পৰিছে। ইফালে শিৱসাগৰ জিলাখনৰ লগতে ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাতো শেহতীয়াকৈ ব্যাপক ৰূপত অব্যাহত আছে বিলাতী খুৰাৰ ৰংৰঙীয়া ব্যৱসায়, লগতে ড্ৰাগছৰ ব্যাপক বেহা শিৱসাগৰত অব্যাহত আছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ সৰ্বানন্দ সোণোৱালে
হয় ধন্যবাদ জ্ঞাপন কৰিছো এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো এয়া সবিশেষ তথ্য আমাক জনালে শিৱসাগৰৰ পৰা আমাৰ উজনি অসমৰ ব্যুৰো চিফ আশ্ৰাপুৰ ৰহমানে আৰু এইখিনি আমি উল্লেখ কৰিব লাগিব যে জয়সাগৰ আৰক্ষীয়ে ইতিমধ্যে সুৰা ভৰ্তি ট্ৰাক জব্দ কৰিছে আৰু এহেজাৰটা কাৰ্টনৰ পৰিৱৰ্তে তাত 990টা কাৰ্টন পোৱা গৈছে আৰু সন্দেহ প্ৰকাশ কৰা হৈছে যে এই চোৰাং ব্যৱসায় এইদৰে চলি আছে বুলি বিলাতী খুৰাৰ চোৰাং বেহা চলিছে বুলি বৰ্তমান সময়ত সন্দেহ প্ৰকাশ কৰা হৈছে আৰক্ষীৰ তদন্ত অব্যাহত আছে আৰু তদন্তৰ পিছতে অধিক তথ্য আহি পৰিব